অল টাউন কমিটি চেয়ারম্যান ভাইস চেয়ারম্যান অল ব্যবসায়ী সংস্থার কৰিছো যে আমি কালিলৈ বন্ধ হবলৈ দিব নালাগে। ইয়াৰ বাহিৰে আমি সিকিউরিটি অ্যারেঞ্জমেন্ট বিলাক কৰিছো সকলোৱে যাতে নির্ভীক নির্ভয়ে অফিস আহিব পাৰে। সুপ্রিম কোর্ট আৰু মাননীয় হাইকোর্ট তেখেতসকলৰ যি নিৰ্দেশ আছে এই বন্ধৰ বিৰুদ্ধে আমি বৰপেটা জিলা প্ৰশাসনে বিভিন্ন বিভাগৰ বিষয়াসকল নগৰ সমিতি পৌৰগত আৰক্ষী প্ৰশাসন আমি আজি সভা কৰিছোঁ। সহযোগিতা নকৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। সকলোকে কাইলৈ আমি অফিচ কাছাৰী দোকান পোহাৰ ব্যৱসায়ী প্ৰতিষ্ঠান এই সকলো মুকলিকৈ ৰাখিবৰ কাৰণে আমি আজি অনুৰোধ জনাইছোঁ।